মা কসম, ভুল ছবিখন শ্বুটিং কৰোঁতে কোনো জীৱজন্তুৱে আঘাত পোৱা নাই। ইয়াত উল্লেখিত প্ৰতিজন নাম কোনো জিন্দা বা মুৰ্দা ব্যক্তিৰ লগতো ভুলতো সম্পৰ্ক নাই। যদি ক'ৰবাত মিলিছে তেন্তে ই সম্পূৰ্ণ অনিচ্ছাকৃত। কোনো ধৰ্ম বা জাতিকো আঘাত কৰাৰ অকণো উদ্দেশ্য নাই দেই। আপুনি কেছটো বুজা নাই, আমি বেলেগ মানুহ পোৱা নাই বাবেহে আপোনাৰ ওচৰলৈ আহিছোঁ, আৰু বেছি সময় নালাগেতো, তাতে আপুনি আমাৰ পুৰণা চিনাকি মানুহ ন। তুমি মানে আজি দিনটো বিজি থাকিবা ন, আজি আমি দিনত কথা নাপাতো মানে। খালি টান টান বস্তুবোৰ পিছফালৰ পৰা লগাই নাহিবি, অশান্তি লাগে। হে, তেখেতে যেতিয়া মাটিত ভৰি থয় মাটি কঁপি উঠে আৰু তেওঁৰ চকুৰ চাৱনিত ভূত জলকীয়া উমৰহি যায়। মইনা, কোনোবা বিক্ৰম নামৰ ল'ৰালৈ বিয়া হবলৈ পলাই গৈছে। মোৰ ছোৱালী হৈ কোনোবা এৰা গেৰা ল'ৰালৈ বিয়া হবলৈ পলাই যাব, এইটো কেতিয়াও হব নোৱাৰে। মোৰ সন্মান নাম এইবোৰ মৰণা মাৰিবলৈ নিদিম নহয়। এইটো অপহৰণৰ কেছ, সত্য হয় আৰু মই সমাধান কৰিব লাগিব। এতিয়া আমি কি কৰোঁ? মোৰ AK-47 ল আৰু ক'ত বিয়া পাতিছে বিচাৰি যাওঁ। বল, ছোৱালী চোচৰাই আনিম আৰু বাকীবিলাকক চালনী বনাই জেললৈ গুচি যাওঁ। দাদাইদেউ, আজি 4 বছৰ আগতে টকা দিগদাৰ হোৱাৰ বাবে আমাৰ AK-47 বিক্ৰী কৰি দিয়া নাছিলে জানো? তেনেহলে দুনলীয়া বন্দুকটোকে ল আৰু গুলী 30টামান লৈ ল। দাদাইদেউ, সেইটো পুলিচ ষ্টেচনত জমা দিয়া হ'ল নহয়। হেৰি কৰ, মেচিদাখনকে ল। এতিয়া য'তে ত'তে চেকিং চলি আছে, সেইখন লৈ গ'লে দিগদাৰ নহ'ব নেকি? তই গাড়ীখন উলিয়া, কলিতাৰ দোকানৰ পৰা 1 পেকেট ব্লেড লৈ গৈ বিয়া পাতিব খোজাটো আৰু তাৰ লগৰ সমনীয়া বন্ধু বান্ধৱ যি আছে সকলোৰে ডিঙি ৰেপি ৰেপি কাটিম। পুলিচ আৰু পাব্লিকে মোৰ ছোৱালী অপহৰণ কৰিলে বুলি গম পাব আৰু মই অপহৰণকাৰীক হত্যা কৰিলো বুলি গম পাব। দাদাইদেউ, মোৰ ওচৰত এইটো আছে নহয়। সুন্দৰ, ফুটেনে নুফুটে কনফাৰ্ম কৰ। ফুটে তেন্তে বল, মোৰ কল তাই উঠোৱা নাই, ময়ো তাই বাপেক। এই জিলাখনৰ যলৈকে যাওঁ টেক্সি ষ্টেণ্ড, ৰিক্সা ষ্টেণ্ড, বাছ ষ্টেণ্ড সকলোতে বিচাৰিম। দাদাইদেউ, আমাৰ কীৰ্তিয়ে গেধা ফোন কোম্পানীৰ চিমহে ব্যৱহাৰ কৰে। গেধা ফোনত মোৰ লগৰ এজনে চাকৰি কৰে, ফ্ৰেণ্ডশ্বিপৰ খাতিৰত সি লোকেশ্যন টেগ কৰি সকলো কথা উলিয়াই দিব। তাই কিমান সময়ত কাৰ লগত কথা পাতিছে সকলো কথা আমি গম পাই যাওঁ। খুব সুন্দৰ, মোৰ জোঁৱাই হোৱাটো ইমান সহজ। মোৰ ইচ্ছাত মই বিচৰাজনেহে জোঁৱাই হ'ব পাৰিব। ভাল বলক দাদাইদেউ। ল এইখিনি থ। সি এতিয়াও মোবাইল অফ কৰি থৈছে, সি কি এইবোৰ ধেমালি বুলি ভাবিছে নেকি? মই ইমান ৰিস্ক লৈ ঘৰৰ পৰা ওলাই আহিছোঁ, মোৰ 6th sense কৈছে সি আজি নাহে, নাহিলে তাক কিডনেপিঙৰ কেছ দি দিম আৰু তহঁতৰ ওপৰতো কিডনেপিঙৰ কেছ ঠুকিম। সেইকাৰণে কৈছোঁ ভালে ভালে মাত্তা। মই কল কৰিছিলোঁ, চুইচ অফে আছে। তেত
এ কোয়া না কেস দিয়ার আগতে কি টেনশন ললে বেছি খুনা হয় তুমি টেনশন নলবা আইব মই তো টেনশন নল তোমালো গুটে হুপাই টেনশন লব লাগিব প্রার্থনা করা যাতে পাপাই আমাক বিচারি না পায় ওই ইটা দেখুন কেসটো ভয়ানক হবলে হে গই আছে ওই হ্যাঁ শর্মাকুট এডাল পাছত কবিৰ সমাদা এ সমাদা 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 গুড গোল মানুটো এ সমাদা সমাদা ও হৈ যা হৈ যা হৈ যা কৃষ্ণ ওই পলাইছে ধৰ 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 লাইফ অৰ ৰং ডিসিশন পক্কা লগৰ কিতাই পাগল এই গাধটোটো কত ভাল হ'ব মই কিন্তু হুদাই নে ৰুকাকো নপলাই কি কৰিবি চাৰিটা ছাবজেক্ট হৈ আছে ইয়াত মোৰ প্ৰাণৰ মমতা আছে নহয় ভাইহঁত নাম প্ৰসংগ কৰি মই এটা লেভেল মেইনটেইন কৰি আছোঁ মিছা মিছি হঠাতেই মৃত্যু আৰু পুলিচৰ দাণ্ডা প্ৰেক্টিছত মই নিজকে ইনভল্ভ কৰিব নোৱাৰোঁ হয় কৃষ্ণ এক নম্বৰ মই পণ্ডিত পুৰোহিত একো নহয় ফিৰ ভি তহঁতক হেল্প কৰিছোঁ মানৱতাৰ খাতিৰত দুই নম্বৰ ছোৱালীৰ বাপেক ডেঞ্জাৰ মানুহ আমাক লগ পালে কি করে ঠিক নাই তিনি নম্বর ছোৱালীৰ বাপেকতকৈ ছোৱালী বেছি ডেঞ্জার তহঁত যদি এই লগতো নাহে নহয় কি রূপ লয় ঠিক নাই মইতো তেখেতৰ ওপৰত এৰি দিলোঁ চাৰি নম্বৰ ছাবজেক্টটো এখন বিয়া হৈ থকা নাই অপহৰণৰ কেছ হবলৈ গৈ আছে চাই থাক এভ্ৰিথিং টেক ডেঞ্জাৰেছ কেছ এণ্ড একচন কৃষ্ণ আহিব পাকা তার লগত কথা হৈছিল ফ্রেন্ডশিপ খাতিরত আহিছো আমাক হিহি নফসায় কিন্তু পেটুয়ে মাল পটাইছে সা তাই হাইট তাই লুক আমি হে নেপাও কলা মলা মানুহ গার্লফ্রেন্ড তাই বেছি কথা নকবিচোন বহুত দেৰি ৰ'ব লাগে হে ইয়ে মেন সব প্লেন ইয়াৰে সব আইডিয়া ইয়াৰে হয় আই চি ইউ গাৰ্লফ্ৰেণ্ড পাইছে দেখিছ মইতো বিয়া পতা বিয়াৰ আগত সব ভাল লাগে বিয়াৰ পাছত লোকৰ জনীয়ে ভাল লাগে আমাৰ এলাকত নাই বুজিছ ইকালোৱে কম মজা পাবনে আই মিন বিক্ৰমে সি যদি নাহো বুলি কয় মোলৈকে লৈ যাম তাইৰ হাঁহি তাইৰ ওঠ তাইৰ ফিগাৰ তাইৰ ফালতু কথা নকবি সুৰেন্দ্ৰ ৱাইফ হয় তাই বেছি যদি প্ৰব্লেম হয় দুদিনমানৰ কাৰণে মই ৰাখি থৈ দিম দে কেলাই মোৰ বালজনীকো এৰিয়াই দিওঁ নেকি কামোৰজনী ভাইহঁত মোৰ মতে এ কিন্তু বিষাক্ত পয়জন থ্ৰয়িং গিভিং বাৰ্থ হ'ব আপোনাৰ ৰিস্ক লৈছোঁ ছিকিউৰিটিৰ সব ৰেডি হৈ আছে বলক বিক্ৰমো আহিব আহক আহক টুডে ইজ মাই ডাই ডে আরে আহক না বল বল কৃষ্ণ এ বিক্রম পাতেও ইমান দেরি লগাইছে নহয় আরে মোর ভিডিও কল রিসিভ করা নাই যে মানে হি ডেটা অফ কৰি হৈছে নেকি কিয় কিয় ও গড মানে হি মোক মিছা কথা কৈ গৈছে কোনোবা ছোৱালীক লগ কৰিবলৈ গৈছে কি কৰোঁ মই এতিয়া কি কৰোঁ
Yes! তুহিনৰ ফেচবুকত যে মই নিয়াৰবাই ফ্ৰেণ্ড অপশ্যনটো এক্টিভেট কৰি থৈছোঁ গমে নাপায় সি এতিয়া তাৰ লাষ্ট লোকেশ্যন পাম ক'ত আছে সি হা নিয়াৰবাই ফ্ৰেণ্ড অপশ্যন কি নাটপাৰা মন্দিৰ 50 মিনিটছ আগো সি মন্দিৰ গৈছে তাৰমানে সঁচাকৈ সি মিছা কথা কৈ গৈছে মোক আজি মানডে তাৰ গাৰ্লফ্ৰেণ্ডৰ লগত গৈছে শিয়'ৰ তাক মই প্লিজ মাত তহঁতৰ বেষ্ট ফ্ৰেণ্ডক পাগল বুলি ভাবিছে হিমু ইমান দেৰি পৰা না আহিছে না মেছেজ কৰিছে নাহে যদি মেছেজতে কৈ দিব লাগে হিমু আহিব চাৰি ঘণ্টাৰ পৰা কৈ আছে আহিব আহিব মোৰ কি ৰেপুটেশ্যন নাই নেকি দেউতাৰ লগত কি বুকুলিয়াম মই কি ইজ্জতেৰে ঘৰলৈ যাম কিবা এটা কৰি হ'লে তাক আনা এক মিনিট ফটোগ্ৰাফাৰ ক'ত বিক্ৰমেতো কৈছিলে ফটোগ্ৰাফাৰ আহিব লাইফততো বিয়া মই এবাৰে পাতিম লাগিলে পলাই হওক ফটোগ্ৰাফাৰৰ কথা নাই কোৱা আমাৰ মোবাইল আছে চলি যাব চলি যাব তেন্তে আজিৰ এযোৰ নিপিন্ধা হ'লেও হ'লহেঁতেন পাগলটোক বিয়াৰ নামত 2.5 লাখ টকা দিছোঁ মই কি তোমাৰ পৰা 2.5 লাখ টকা আমাৰ পৰাও 20,000 টকাখিনি পকিয়ালে আমাৰ পৰাও দেউ আপুনি কিন্তু ভালকৈ আশীৰ্বাদ চাকিবাদ দিব দেই যাতে সি মোক লাইফত এৰি নাযায় হপিং দুনত মানে চিন্তা নকৰিবা জিন্দগী লগত থাকিব পৰাকৈ আশীৰ্বাদ চাকিবাদ দি দিম কৃষ্ণ বিক্ৰমে আমাক টুপি পিন্ধাইছে ৰাইট কেলা সি আহিবনে নাহে বে সি আমাক কিবা বদলা লোৱা নাইতো চাহ আমাৰ 3,40,000 আৰু তাইৰ পৰা 2.5 লাখ মই চিয়'ৰ সি কেলা আমাক বেঙেনা মাৰিছে বে ইফালে সকলোকে মিছা কথা কৈ ইয়ালৈ আহিছোঁ কৰোণা টেষ্ট কৰিবলৈ যাওঁ বুলি কৈছিলে কি কৰোণা হেল্ল' হেল্ল' মই পজিটিভ মোক 14 দিনৰ কোৱাৰেণ্টাইন দিছে এতিয়া কেলা মাহঁত কোনো পজিটিভ ন অকল ময়ে এবে মাহঁতে ঘৰত থাকিব নিদিয়ে এতিয়া কোৱাৰেণ্টাইন চেণ্টাৰ গৈছোঁ তই নাওঁ কেলা কৰোণা বিলাব যাম নেকি তহঁতি কীৰ্তিক বুজাবি 14 দিনৰ পাছতে তাইক বিয়া পাতিব পাৰিম তাইক কল কৰিব নোৱাৰো মই বম বজাব মোক কি যে লাগ মোক প্লিজ বন্ধু বুলি এবাৰ মোক হেল্প কৰ কি কৰিম আমি চব ৰেডি আছে এম্বুলেঞ্চ লৈ যাম নেকি মই কীৰ্তিক সেই বুলি লাইন নামাৰিবি আই এম ফিলিং ল' এতিয়া থওঁ দে তহঁতিয়ে চব মেনেজ কৰ মই মোবাইলে অফ কৰিলোঁ দাদা বলক বলক মোমাই বলক বলক অঁ বলক হেল্ল' হেল্ল' কাটি দিলে কলকাতাক নহ'লে আমি গোটেইকেইটা ফচিম এতিয়া তহঁতি কিৰিক জিক কৈ থাকিবি মইতো মোৰ জিভাই কাটি দিম এতিয়া হেল্ল' অ লিজা অঁ মই আহি আছোঁ তই আহিছনে অ' নাহ নেকি কিয় অহ মন্দিৰটো বন্ধ নেকি মই যে ওলাই আহিলোৱে চাকিও কিনি আনিলোঁ চে হ'ব দে মই আজি নাথপাৰাৰ মন্দিৰতে চাকি এগছ জ্বলাই আহোঁ অঁ হ'ব দে ঠিক আছে মা যোগান্ত খুৰাৰ লগত কথা পাতিছোন উকিল যে মই আজি তুহিনক এৰিম
ফাইনেল। তুমি খুড়ার লগত ডিভোর্সের কথা পাতাছোন আর শুনা, কোনো মিউচুয়াল নহব বলে কই দিবা। কি হল মানে, তোমার জোয়াইরে ফ্রেন্ডর নাম লো বেলেগ লিলিমাই করে ফুড়িছে। মই তাক হাতেলোতে ধরবলে গই আছো, ফেসবুক লাইভও করিম, তুমি সাবা। আজি তার কি অবস্থা করু মই সাবা তুমি। নাটপাড়া মন্দির এটা কথা কও, তো খাটাং নে সিহত নাটপাড়া মন্দির খাটাংক নহয় দাদাইদেউ, কিন্তু মোৰ লগৰজনে লোকেশন ট্ৰেক কৰি তাতে পাইছে, তাত থাকিলেই হল। এটা কথা কিন্তু ভাল হব কি দাদাইদেউ, সেই মন্দিরটোর কাষতে শ্মশানখন আছে নহয়, দেৱবুটিবোৰ দূৰলৈ কঢ়িয়াব নালাগিব, হল সোনকালে বল, সেন্দুৰ পিন্ধোৱাৰ আগতে পাবগে লাগিব, বল বল আকৌ। হব দাদাইদেউ,